গুয়াহাটি 6 মাইলের পর আইনের ছাত্রীক অপহরণ করে নিয়ার চেষ্টা। অপহরণকারী কবলের পর পলায় কথম্পি রক্ষা পড়ছে ছাত্রীগুলো। আমিনগাঁওয়ের নারায়ণা হাসপাতালত আত্মগোপন করে ছাত্রীগুলো নিজের প্রাণ রক্ষা করেছে। হাসপাতাল কর্তৃপক্ষের তৎপরতার উদ্ধার করা হয়েছে অপহৃত ছাত্রীগুলো। ইতিমধ্যে ঘটনার জড়িত আশরফ জামা নামের এজন যুবকক গ্রেপ্তার করা হয়েছে। প্রেমের প্রস্তাব নাকচ করার অপহরণ কাণ্ড সংঘটিত করার অভিযোগ উত্থাপন হয়েছে। আনফালে মহানগরীর হোটেলত কিশোরীক যৌন নির্যাতনের চাঞ্চল্যকর ঘটনা। গণেশগুড়ির হোটেলত রখাই দুদিন ধরে কিশোরীগুলির উপর চলিল যৌন নির্যাতন। গণেশগুড়ির কোথালী নামের হোটেলখনত এই জঘন্য ঘটনা সংঘটিত হয়। আত্মীয় ফুসুলাই গুয়াহাটিল আনিছিল কিশোরীগুলি। আরক্ষী অভিযান চলায় আটক করেছে দুয়োকে। দুয়োরে জিম্মার উদ্ধার হয়েছে 6 লাখ টাকা। কোনো নথি নোহাকয়ে দুয়োকে রুম দিছিল কোথালী হোটেল কর্তৃপক্ষ। দীঘলী পুখুরী হিট এন্ড রানের ঘটনার সঙ্গে জড়িত অভিযুক্ত গ্রেপ্তার। কটন কলেজিয়েটর শিক্ষয়িত্রী প্রিয়ঙ্কা তামুলী ফুকনক আরক্ষী গ্রেপ্তার করেছে। শনিবারে দীঘলী পুখুরী পারত সংঘটিত হয়েছিল এই দুর্ঘটনা। শিক্ষয়িত্রীগীর গাড়ির খুন্দাত নিহত হয়েছিল সরুপেটার এজন যুবক। দুর্ঘটনা সংঘটিত করিয়ে পলায়ন করেছিল শিক্ষয়িত্রীগীয়। পানবজার আরক্ষীর জেরাত অন্তত ইতিমধ্যে গ্রেপ্তার করা হয়েছে প্রিয়ঙ্কা তামুলী ফুকনক। মহানগরীর নুনমাটির লুইতনগর চিলনি চোরের সন্ত্রাস। এইবার চিলনি চোরে নিলে আশাকর্মীর ডিঙির সোণর চেইন। ঘটনায় সামান্যভাবে আঘাতপ্রাপ্ত হয় মহিলাগুলি। এখন বাইকত আহিছিল দুই দুর্বৃত্ত। ঘটনার পিছতেই নুনমাটি থানাত এজাহার দাখিল করে ভুক্তভোগী মহিলাগুলিয়ে। সিসি ক্যামেরাত বন্দী হয়েছে এই সমগ্র ঘটনার দৃশ্য। কালি মোর মানে হসপিটালত ট্রেনিং আছিল। ট্রেনিং করে মই ঘরের মানে হসপিটালের গই আছিল। গই থাকতে মই মানে মই যিখানি জঙ্গল জায়গা সেইখানি হতমল লুটনগর এই রহেতর আগেরই অকনমান গলে ঘটু পাই। তারপর মই গই জঙ্গলখানি আমার ঘরের ওসরের লড়া এটা পালো। মো বোলো মন মোরতে যাবার দরবার মো অকলে যাম বোলো হব খুড়ি একটা আহিলো। আহি যিখিনি মানে মানুষখিনি আমার লক্ষ্মী মন্দির পাম সেইখিনির পর এরা দিলে। এরা দেওয়ার পিছত মই লাহে ধীরে গই থাকিল আর অকনমান জিরাই জিরাই গই গই তারপর আর মানে সেইখিনিতে মানে কিন্তু তার আগত মো লড়া এটাই ফোন করেছিল মানে মোর সব হস্তার নামি যাতে ফোন করতে মই রিমহতে ঘুরি চালো। ঘুরি চাই আর গেছে আর ই ফোন করে আছে ফোনটা টিপি কই আছে মই গুছি গলো। গই সেইখিনিতে মই এনেকে বাইদেউজনীর কথা পাতি থাকতে বাইদেউজনী দেখিলে কিন্তু মো এইখানে চেপা মারি ধরলে ধরি ফেলে মই এনেকে হাত ধরাই লড়া সেই সেই সময়ত এজনে আছিল কিন্তু অকনমান আগত বাইকত লড়া এটাই বহি আছিল মানে জাস্ট মানে গোপালনগর ফেলে সেইটো যেন কৰি আছিল হয় নাই হেলমেট পোৱা নাই একদম ধুনীয়াকে প্রশ্ন মানে দেখা পাই কিন্তু মই লড়াটো চিনি নাপাওঁ। অকনমান দুখ পাইছো মানে দুখ পাইছো মানে ডিঙিটো এনেকে ঘূৰাই লৈছে তাৰমানে মই বস্তুটো এনেকে আছিলতো বেগ আছিলে মানে হাতখন সোমোৱাৰ কাৰণে মানে অসুবিধা পাইছে সেইকাৰণে মোক ডিঙিটো টেৰা কৰি এনেকে হাত ভৰাই মোৰ ব্লাউজৰ লগত চেণ্ডেলো পিন মাৰাও আছিলে এনেকে টান মানে এইখিনিত অকণমান ছাল গৈছে তাৰ নখটো লাগিছে নেকি কিন্তু এইটো চাইডেদি নহয় এনেকে ডিঙিটো মোক ঘূৰাই লৈছে। বজালি কাণ্ডত এতিয়ালৈকে আরক্ষী জালত পৰিছে 5 অভিযুক্ত। গুৱাহাটীত আত্মগোপন কৰি থকা 4 অভিযুক্তক আটক কৰিছে আরক্ষীয়ে। গুৱাহাটী ক্লাবৰ পৰা আটক কৰা হৈছে আটাইকেইজনক। পানবজাৰ আরক্ষী থানাত ইতিমধ্যে অভিযুক্ত সোধা পোছা অব্যাহত আছে। সোমবাৰে বজালিৰ ৰাজাঘাটত এজনক গুলিয়া হত্যা কৰা হৈছিল। সুপাৰি কিলাৰে হত্যা কৰিছিল ইব্ৰাহিম আলী নামৰ যুৱকজনক। ইতিমধ্যে ঘটনাত বজালি আরক্ষী আটক কৰিছে এজনক। বানৰ বাবে সংকটত বনৰজা। অৰণ্য এৰি জন অৰণ্যত অৱস্থান কৰিছে ঢেকীয়াপতীয়া বাঘে। গাঁৱে গাঁৱে আতংক চলাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু লাওখোৱা অভয়াৰণ্যৰ বাঘে। সংকটত ঢেকীয়াপতীয়া বাঘ, বলিয়া বানত বনৰজাৰ বিপদ। কাজিৰঙাৰ পৰা লাওখোৱালৈ বানত আলৈ আথানি হৈছে
বনৰ ৰজা ঢেকিয়াপতীয়া বাঘৰ। অৰণ্যৰ ৰজাই জন অৰণ্যত সোমাই কৰিছে হাহাকাৰ। বাটৰ কাষত মন্দিৰৰ সমীপতো বাহৰ পাতিছে বন ৰজাই। ৰাজ্যত ভৰ বাৰিষাত বানত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি প্ৰায় আটাইকেইখন উদ্যান আৰু বনাঞ্চল। এনে পৰিস্থিতিত অন্য জীৱকুলৰ লগতে সংকটত পৰিছে ঢেকিয়াপতীয়া বাঘো। এই দৃশ্য নগাঁৱৰ জুৰিয়াৰ জন অৰণ্যত সোমাই পৰিছে লাওখোৱা অভয়াৰণ্যৰ পৰা ওলাই অহা এটা প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘ। বানৰ কবলত পৰা লাওখোৱা অভয়াৰণ্যত থকা ঠাইৰ লগতে অভাৱ হৈছে খাদ্যৰো। খাদ্যৰ সন্ধানতে বুধবাৰে জুৰিয়াৰ জেঙনি গাঁৱত সোমাইছিল এইটো ঢেকিয়াপতীয়া। পিছে বাঘ দেখি যুযুধান ৰূপত ওলাই আহিল ৰাইজ। নিজকে বচাবলৈ প্ৰাণ তাকি পলাইছে প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘটো। এই দৃশ্যই প্ৰমাণ কৰে চলিত বানত কিমান সংকটাপন্ন হৈ পৰিছে ঢেকিয়াপতীয়া বাঘ। ইপিনে কাজিৰঙাত বানৰ বাবে মহাসংকটত পৰিছে ঢেকিয়াপতীয়া বাঘ। বানত ডুবিছে কাজিৰঙাৰ ব্যঘ্ৰ সংৰক্ষণ বনাঞ্চলো। ফলত অৰণ্যৰ ভিতৰত থকা ঢেকিয়াপতীয়া বাঘো ওলাই আহিবলৈ বাধ্য হৈছে মুকলিলৈ। এই ছবিখনেই তাৰ জ্বলন্ত প্ৰমাণ। কাজিৰঙাৰ হালধিবাৰীত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পানীৰ মাজতে অকণমান জিৰাইছে এইটো ঢেকিয়াপতীয়া বাঘে। এটা মন্দিৰৰ সমীপত পথৰ কাষত এজোপা গছৰ আশ্ৰয়ত জিৰণি লৈছে বাঘটোৱে। সাধাৰণতে ঢেকিয়াপতীয়া বাঘ ওলাই নাহে বাট পথৰ ইমান ওচৰলৈ। ইয়াৰ পৰাই অনুমান কৰিব পাৰি বনাঞ্চলৰ ভিতৰত আচলতে বানপানী কিমান ভয়াৱহ। কাজিৰঙা বা জুৰিয়াতেই নহয়, মাজুলীতো বানে বিপদ মাতিছে ঢেকিয়াপতীয়া বাঘলৈ। হাবিৰ পৰা মানুহৰ বাৰীত আশ্ৰয় লৈছেহি এটা ঢেকিয়াপতীয়া বাঘে। যে বানৰ বাবে কিমান সংকটত পৰিছে ঢেকিয়াপতীয়া বাঘ, ই তাৰেই প্ৰমাণ। কেৱল ঢেকিয়াপতীয়া বাঘেই নহয়, নাহৰ ফুটুকিৰো একেই দৃশ্য। এই দৃশ্য ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে সৰুপথাৰৰ বিজেপি বিধায়ক বিশ্বজিৎ ফুকনে। পথৰ কাষতে দেখা গৈছে এইটো নাহৰ ফুটুকি, নামবৰ বন্যপ্ৰাণী অভয়াৰণ্যৰ এই দৃশ্য। উল্লেখযোগ্য যে অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানস ৰাষ্ট্ৰীয় উদ্যান, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, লাওখোৱা বুঢ়াচাপৰি অৰণ্যত পোৱা যায় ঢেকিয়াপতীয়া বাঘ। ইয়াৰ উপৰি মেঘালয় আৰু চিৰাঙতো আছে ঢেকিয়াপতীয়া বাঘ। কিন্তু শেহতীয়া বানত ৰাজ্যৰ আটাইকেইখন ৰাষ্ট্ৰীয় উদ্যান আৰু বনাঞ্চল লগতে অভয়াৰণ্য পানীত বুৰ যোৱাৰ ফলত সংকটত পৰিছে বন ৰজা ঢেকিয়াপতীয়া বাঘ। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰূপহীহাটৰ পৰা মুজাম্মিল হক আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ সহযোগত নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। এদিনতে ঘূৰি আহিম বুলি আধা কেজি চাউল লৈ যোৱা 13 জন মাছমৰীয়াই পানীত আবদ্ধ হৈ খাব লগা হৈছিল ভেকুলী নিগনি। উফন্দি উঠা ব্ৰহ্মপুত্ৰৰ মাজত মৃত্যুৰ দুৱাৰদলিত ৰৈ নেদেখাজনক বিচাৰিছিল জীৱন ভিক্ষা। জীৱনতে ঘূৰি অহাৰ আশা বাদ দিয়া মাছমৰীয়াসকলে ক'লে অবিশ্বাস্য যেন লগা ভয়ংকৰ অভিজ্ঞতাৰ কথা। জীৱন সংগ্ৰামৰ ভয়ংকৰ অভিজ্ঞতা, চাৰিওফালে পানী, তাৰ মাজত চাঙত উঠি জীৱন বচোৱাৰ যুদ্ধ। হেৰুৱাই পেলাইছিল ঘূৰি অহাৰ আশা, আহাৰ হিচাপে খাইছিল ভেকুলী নিগনি। প্ৰথম দিনা ভাত খালো, তাৰপিছত চাউল দাইল খতম হৈ গ'ল, একো নাই। আমি বেংক মাৰি খালো, নিগনি মাৰি খালো, এই সেনেকে চলালো। আচলতে মাছ আছিলে, মাছো গেলি গ'ল, সেইটো খাব নোৱাৰা গোন্ধ ওলাই গ'ল। 3 দিন নিশা পানীৰ মাজত আবদ্ধ মাছমৰীয়া নিজ মুখে বৰ্ণনা কৰিছে অবিশ্বাস্য যেন লগা সেই কাহিনী। আমি একদিনৰ কাৰণে গৈছিলো, একদিনৰ কাৰণে গৈ মেলি হঠাতে পানীটো ৰাতিটোৰ ভিতৰত বাঢ়িলে। বঢ়াৰ পিছত কি কৰিব, এতিয়া আমিতো নিজৰ হেৰিটো চাব লাগিব, পানীটো পাতো নোৱাৰা হৈ গ'লো। সেইটো কাৰণে আমি চাপৰি এটালৈ গ'লোঁ। চাপৰি এটা যোৱাৰ পিছত মানুহ এজনক লগ পালোঁ, যে তাত থকা মানুহ 3 জনকে আছিলে। সিহঁতৰ তাতে গৈ ৰাতিটো থাকিলোঁ, যেনে তেনে খোৱা বোৱা হ'ল। আৰু আমি ভাবিছিলোঁ আৰু ঘৰলৈ ঘূৰি যাব নোৱাৰিম, আৰু এনেকুৱা লাগিছিলে। এতিয়াতো আমি বাধ্যতটো যাবই লাগিব, মাছ মৰা মানুহৰ একোতো কাম বন নাই। এদিনতে ঘূৰি আহিম বুলি আধা কেজি চাউল লৈ যোৱা 13 জন মাছমৰীয়াই পানী বাঢ়ি অহাত আবদ্ধ হৈ নদীত খাব লগা হৈছিল ভেকুলী নিগনি, কেতিয়াও খাই নোপোৱা অখাদ্য। অবিশ্বাস্য যেন লগা ভয়ংকৰ অভিজ্ঞতাৰ কথা ক'লে জিতু দাস আৰু বিশ্বজিৎ তামুলীয়ে। প্ৰথম দিনা ভাত খালো, তাৰপিছত চাউল দাইল খতম হৈ গ'ল, একো নাই। আমি বেংক মাৰি খালো, নিগনি মাৰি খালো, এই সেনেকে চলালো। আচলতে ভেকুলী আৰু নিগনি মাৰি খাব লগা হৈছিল, কেনেদৰে খাইছিলে সেইবোৰ? তেনেকৈ আপোনাৰ খাইছিলোঁ ভাজি মেলি, মাছখিনি আছিলে, মাছ আছিলে, মাছো গেলি গ'ল, সেইটো খাব নোৱাৰা গোন্ধ ওলাই গ'ল। ভেকুলী আৰু নিগনি মাৰি খালে? হয়, পানীৰ মাজত আছিলোঁ, সৰু মোৰ ঘৰ এটাতে, চব মানুহ তাতে
চাং এখন বনাই দিছে, তাতে উঠি আছো, কোনো পিনে নামিবলগীয়া নাই, সেইপিনে নামি গলো, কাপ চাপ যি টি ওলাইছে, তেনেকে আমি আছিলো। আমিতো ভবাই নাছিলো ঘুরি আহিম বুলি, আহিছো এতিয়া ভাল লাগিছে, ঘৰত আহি পাইছো। জীবনতে ঘুরি অহার কোনো আশা করাই নাছিল মাছমরিয়া সকলে, কেতিয়াও নিজৰ ঘৰখন পৰিয়ালৰ ওচৰত পুনৰ ঘূৰি নাহিব বুলিয়ে নিশ্চিত আছিল। চৌপাশে ব্ৰহ্মপুত্ৰৰ কোবাল সোঁত, উফন্দি উঠা বিশাল ব্ৰহ্মপুত্ৰৰ মাজত ৰাতি চাপৰিত এন্ধাৰকাল নিশাত মৃত্যুৰ দুৱাৰদলিত ৰৈ নেদেখাজনক বিচাৰিছিল জীৱনৰ ভিক্ষা। অৱশেষত তিনিদিনৰ পাছত বায়ুসেনাৰ উদ্ধাৰকাৰী দল উপস্থিত হৈ উদ্ধাৰ কৰে মাছমৰীয়াৰ তেৰজনীয়া দলটো। যেন জীৱন ঘূৰাই পালে তেওঁলোকে নিজৰ ঘৰখনলৈ ঘূৰি আহি আৱেগিক প্ৰতিগৰাকী মাছমৰীয়া। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ডিমা হাছাওৰ জিলা আয়ুক্তৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসৰ বিৰুদ্ধে লিখিত অভিযোগ। NDRFৰ প্ৰথম বেটেলিয়নৰ অধিনায়কে লিখিলে অভিযোগ পত্ৰ। উদ্ধাৰকাৰী NDRFৰ দলক অভব্য আচৰণৰ অভিযোগ জিলা আয়ুক্তৰ বিৰুদ্ধে। জিলা আয়ুক্ত দাসৰ বিৰুদ্ধে দায়িত্বহীন আৰু অসৎ আচৰণৰ অভিযোগ উত্থাপন কৰিছে NDRFএ। NDRFৰ প্ৰথম বেটেলিয়নৰ অধিনায়ক HPS কন্দাৰীয়ে লিখিলে এই অভিযোগ পত্ৰ। ৰাজ্যৰ ৰাজহ আৰু দুৰ্যোগ প্ৰশমন বিভাগৰ প্ৰধান সচিবলৈ NDRFৰ এই অভিযোগ পত্ৰ। NDRFৰ উদ্ধাৰকাৰী দলক জিলালৈ মাতি নি থকা মেলা সুবিধা নিদিয়াৰ অভিযোগ। থকা মেলাৰ সুবিধা বিচৰাত NDRFৰ সহ অধিনায়কক অভদ্ৰ আৰু অনুচিত ব্যৱহাৰৰ অভিযোগ। NDRFৰ 25 উদ্ধাৰকাৰীক 30 মেৰ পৰা 6 জুন পৰ্যন্ত ৰাখিছিল অসুবিধাজনক অৱস্থাত। উদ্ধাৰকাৰী দলটোৰ কমাণ্ডাৰ নৃপেন্দ্ৰ কুমাৰ তিৱাৰীক জিলা আয়ুক্তই কৰিছিল দুৰ্ব্যৱহাৰ। আৰু জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা গ্ৰহণৰ অনুৰোধ জনাইছে NDRFৰ তৰফৰ পৰা। আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা এই সন্দৰ্ভত অধিক তথ্য জনাবলৈ নিউজ ৰুমৰ পৰা লাইভত আছে। বিজু ডেকা, ডাঙৰ খবৰ এটা, গুৰুত্বপূৰ্ণ খবৰ। হয়, বানত কক বোকাই থকা অসমত এনে পৰিস্থিতিত এটা ডাঙৰ খবৰ এইটোৱে কাৰণেই যে ডিমা হাছাওৰ দৰে এখন পাহাৰীয়া জিলাৰ জিলা আয়ুক্তগৰাকীৰ বিৰুদ্ধে উদ্ধাৰকাৰী দলৰ তৰফৰ পৰা এক বিস্ফোৰক অভিযোগ দাখিল কৰা হৈছে। আৰু NDRFৰ প্ৰথমটো বেটেলিয়ন যি অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন দুৰ্যোগ প্ৰশমনৰ সময়ত তেওঁলোকে উদ্ধাৰকাৰী হিচাপে অভিযান চলাই আহিছে, সেই অভিযানকাৰী বেটেলিয়নটো এক NDRFৰ প্ৰথম বেটেলিয়নটোৰ 25 গৰাকী উদ্ধাৰকাৰী ডিমা হাছাওলৈকে মাতি নিয়া হৈছিল জিলা আয়ুক্তৰ তৰফৰ পৰা, জিলা প্ৰশাসনৰ তৰফৰ পৰা। আৰু তেওঁলোকে উদ্ধাৰ কাৰ্যত তাত নিয়োজিত হোৱাৰ সময়ত তেওঁলোকক থকা মেলা সুবিধা দিয়া নাছিল আৰু বাৰম্বাৰ NDRFৰ তৰফৰ পৰা জিলা কৰ্তৃপক্ষক, জিলা আয়ুক্তক এই সন্দৰ্ভত অনুৰোধ কৰা হৈছিল। কিন্তু পৰিশেষত NDRFৰ 25 জনীয়া দলটো যেতিয়া 30 মে তাৰিখে তাত উপস্থিত হৈছিল, তেওঁলোকে 30 মেৰ পৰা 6 জুন পৰ্যন্তলৈকে ডিমা হাছাওত আছিল। তেওঁলোকক থকা খোৱাৰ বা থকা মেলাৰ যি ব্যৱস্থা কৰিছিল তাত তেওঁলোক অসন্তুষ্ট হৈছিল। এটা কোঠাতে 25 গৰাকীকৈ NDRFৰ উদ্ধাৰকাৰী দলক থাকিবলৈ দিয়া হৈছিল। এনেধৰণৰ কথাবোৰ জিলা আয়ুক্তগৰাকীক, সেই দলটোৰ যিগৰাকী ডেপুটি কমাণ্ডাৰ আছিল তিৱাৰী উপাধিৰ, তেওঁ অনুৰোধ কৰিছিল জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসক। আৰু সীমান্ত কুমাৰ দাসে অতি অভদ্ৰ, অভব্য আচৰণ কৰা বুলি লিখিতভাৱে অভিযোগ দাখিল কৰা হৈছে ৰাজ্যৰ ৰাজহ আৰু দুৰ্যোগ প্ৰশমন বিভাগৰ প্ৰধান সচিব জি ডি ত্ৰিপাঠীক উল্লেখ কৰি, উদ্দেশ্য কৰি এখন চিঠি লিখা হৈছে। আৰু এই চিঠিখন নিউজ 18 অসমৰ নৰ্থ ইষ্টৰ হাতত পৰিছেহি যে 1 জুলাই তাৰিখে NDRFৰ প্ৰথম বেটেলিয়নৰ অধিনায়ক কমাণ্ডাৰ HPS কান্দাৰীয়ে এইখন চিঠি লিখিছে। আৰু সেই চিঠিত উল্লেখ স্পষ্টকৈ লিখিছে যে জিলা আয়ুক্ত ডিমা হাছাওৰ জিলা আয়ুক্তগৰাকীয়ে অভদ্ৰামী কৰিছে, অনুচিত ব্যৱহাৰ কৰিছে, NDRFৰ 25 উদ্ধাৰকাৰী দলক তেওঁলোকে যেনেদৰে থকা মেলা ব্যৱস্থা কৰিব লাগিছিল সেইখিনি কৰা নাছিল, তাক এই কথাখিনি তেওঁক জনোৱাৰ সময়ত তেওঁ অভদ্ৰামী কৰিছে, অভব্য আচৰণ কৰিছে। আৰু এগৰাকী জিলা আয়ুক্ত আৰু দণ্ডাধীশে, জিলা দণ্ডাধীশে যেনেধৰণৰ ব্যৱহাৰ কৰিব লাগিছিল চৰকাৰী ব্যৱহাৰ, সেই ব্যৱহাৰ ঊৰ্ধত গৈ তেওঁ অভব্য আচৰণ, অসৎ, অনুচিত আচৰণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰি বিজু ডেকা, প্ৰটোকলটো জিলা আয়ুক্তগৰাকীয়েও জানে, তাৰ পাছতো কি এনেধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হ'ল? জিলা আয়ুক্তগৰাকীয়ে জানে যদি মই উদ্ধাৰকাৰী দলক বেয়া ব্যৱহাৰ কৰোঁ পৰিণতি বেয়া হ'ব পাৰে, তাৰ পাছতো যে তেওঁ এনে আচৰণ কৰিলে তাৰ আঁৰৰ কথাখিনি জানিব পৰা নগ'ল এতিয়ালৈকে?
হয় ইয়াত তন্ন তন্নকৈ দুই পৃষ্ঠা এখন অভিযোগ পত্র লিখিতভাবে এন ডি আর এফর প্রথম বেটেলিয়নের কামান্ডারগুলিয়ে কান্ডারিয়ে তাদের লিখিছে জি ডি ত্রিপাঠীলৈকে যিগৰাকী ৰাজহ দুর্যোগ প্রশমন বিভাগের প্রধান সচিব তাত স্পষ্টকৈ লিখিছে যে বারম্বার অনুরোধ করা হয়েছিল কিন্তু উদ্ধারকারী দলটুক যথোচিত ব্যবস্থা দিয়া নাছিল। আর শেষত যিগৰাকী ডেপুটি কামান্ডারগুলিয়ে টেলিফোন যোগে জিলা আয়ুক্ত সীমান্ত কুমার দাসক জনাত অভব্য আচরণ যিখিনি করব নালাগিছিল তেনে ধরনের আচরণ করেছে আর সেই কথাখিনি অসাংসদীয় অসাংবিধানিক বলে উল্লেখ করা হয়েছে। আর এইগৰাকী জিলা আয়ুক্তর বিরুদ্ধে পূর্বতেও বহুকেটা গুরুত্বপূর্ণ অভিযোগ দিসপুরে লাভ করেছে বলেও তথ্য আছে। তেওঁৰ বিরুদ্ধে বহুকেটা গুরুতর অভিযোগ দিসপুরলৈকে আহিছে কিন্তু কোনো ব্যবস্থা গ্রহণ করা নাই। কিন্তু এন ডি আর এফর কামান্ডার যিগৰাকী আই পি এস পর্যায়ের বিষয়াগৰাকীয়ে এইগৰাকী জিলা আয়ুক্ত ডিমা হাসৰ জিলা আয়ুক্ত সীমান্ত কুমার দাসর বিরুদ্ধে যি অভিযোগ উত্থাপন করেছে লিখিতভাবে যি জানাইছে সেইটোৱে দিসপুরের ভিতর চৰাটো এক কপনির সূচনা করেছে আর অভিযোগ কপনির সৃষ্টি করেছে আর খলকনিরও সৃষ্টি করেছে এটা দিসপুরের ভিতর চৰাত। ধন্যবাদ জানাইছো আপনাকে এইখিনি তথ্যের বাবে। জিলার আরবান ফ্লাডিংত এজন লোকর মৃত্যু হয়েছে। আজিও ডিব্রুগড়ত এটা, দৰঙত দুটা, বিশ্বনাথত এটা আর গোলাঘাটত এটা মৃত্যুর বাতরি আমালৈকে আহিছে। বানপানীর সময়ত এন ডি আর এফর কেইবাটাও বেটেলিয়নে ইয়াতে কাম করে আছে, এস ডি আর এফেও কাম করে আছে আর যত যত প্রয়োজন বিশেষকৈ কেইদিনমান আগতে জোনাই আর ডিব্রুগড়ত আমি মেরুন হৈ থকা এস ডি আর এফর জওয়ান আর জনসাধারণক উদ্ধার করিবৰ কাৰণে আমি বায়ুসেনারও সহায় লৈছো আর এই মুহূর্তলৈকে আমি যথেষ্ট লোকক আমি সহায় করার বাবে চেষ্টা করছো। প্রয়োজনীয় পুঁজি জিলা উপায়ুক্ত সমূহলৈকে মুকলি করে দিয়া হৈছে। এই সময়লৈকে আমি প্রায় 19,000 মেট্রিক টন চাউল রিলিফ বা রিহেবিলিটেশনের কারণে আমি রাইজর মাজলৈ উলিয়াই দিবলৈ সক্ষম হৈছো। আমার লক্ষ্য হৈছে যে দুর্যোগের সময়ত যিখিনি রাইজ আক্রান্ত হৈছে, যোৱা কালিৰ পৰা বানপানী অকণমান হ্রাস পাইছে, আমি আশা কৰিব পাৰো যে নতুনকৈ যদি বৰষুণ নহয় দ্বিতীয় ওয়েভটোর যেটো প্রভাব সি অহা দুদিনের ভিতর নিরাময় হব। কিন্তু আগর অভিজ্ঞতা মতে জুলাই মাহত থার্ড ওয়েভ এটাও আহে। আগত আমি ফার্স্ট ওয়েভ, সেকেন্ড ওয়েভ, থার্ড ওয়েভ তিনিটা ওয়েভ সম্পূর্ণ হওয়ার পিছত আমি ড্যামেজ এসেসমেন্ট করেছিলাম। কিন্তু আজি আমি কেবিনেটত নির্ণয় ললো যে ফার্স্ট, সেকেন্ড, থার্ড যিমানটাই ওয়েভ নহক কিয় 15 আগস্টর আগতে আমি রাইজক যি ধরনে পারো ক্ষতিগ্রস্ত ঘরের বাবে, পশুধনের বাবে যত যেনেকে আমি যি ধরনে রাইজক পারো আমি সহায় করি। আর সেই উদ্দেশ্যে বিষয়াসকলক সচেতন করিবর বাবে সেনসিটাইজ করিবর কারণে আমার কেইবাজনো মন্ত্রী অহাকালির পৰা বিভিন্ন জিলাত 3 দিনের কারণে বাহর করিব। ডিব্রুগড় আর তিনিচুকীয়া জিলাত মন্ত্রী রঞ্জিত দাস অহা 3 দিনের কারণে তেওঁ বাহর পাতিব। চৰাইদেউ জিলাত মন্ত্রী যোগেন মহানে 3 দিন বাহর পাতিব। সার্কেল অফিসার, ডিসি সকলোর লগত ঘুরি যাতে ড্যামেজ রিপোর্টিংটো খুব সোনকালে আহে, পোর্টেলত আপলোড হয়, আমি যাতে তেওঁলোকক প্রয়োজনীয় সুবিধাখিনি দিব পারো তার বাবে চেষ্টা করিব। শিবসাগর আর যোরহাট জিলাত মন্ত্রী বিমল বৰা অহা 3 দিনের বাবে বাহর পাতিব। ধেমাজি আর লক্ষিমপুর জিলাত ডক্টর রনোজ পেগুয়ে বাহর পাতিব। বিশ্বনাথ, শোণিতপুর আর দরং জিলাত অহা 3 দিনের বাবে মন্ত্রী পীযুষ হাজরিকা বাহর পাতিব।
গোলাঘাট জেলার অজন্তা নেওগ তিনদিনের বাহর পাতিব। নগাঁও আর মরিগাঁও জেলার মন্ত্রী অতুল বরাই বাহর পাতিব।